Rajot Nirman Korahobo, Dota, Notun, Krida Prokolpo. Protitu Homostita Hobo, Econco Stadium, Proki Concandro. Ohom Jubo Olympic or Hamorne or Rustano, Edor Kohana Kurse, Mokamotri Koraki. Rostrio, Ato Rostro Kilwick, Dohata Tokako Pencil or Kohana Kurahose. Hamorne or Rustano, Mokamotri Doctor Himanta Biswa Sarma, Kendra Montri Horban on the Hunwaller, on Kogrohan. Medrus of the question. The Hotel Rajota, no Timothy Jonaise, Nirman Korahobo, Dota, Notun, Krida Prokolpo. Youth Olympic or Hamorne or Rustano, Kohana Kurse, Mokamotri Koraki, and the Takato Vashokana. Assam Cricket Association of Hobatoni, আয়োজন করার বাবে মই অসম অলিম্পিক সংস্থাক ধন্যবাদ জনাইছো বিশেষ কই কোভিড পরিবেশৰ পিছত খেলৰ প্ৰতি মানুহৰ ধাউতি উভতাই আনিবৰ বাবে লোৱা এই প্ৰচেষ্টা যথেষ্ট ধন্যবাদৰ পাত্ৰ তাক আমি সকলোৱে স্বীকাৰ কৰিবই লাগিব অহাকালিৰ পৰা Commonwealth Games অনুষ্ঠিত হ'ব অসমৰ কেবাজনো খেলুৱৈ এই Commonwealth Gamesত ভাগ ল'ব লবলিনা বুৰাগোহাঁই হিমা দাস শিৱ থাপা তানিয়া চৌধুৰী মিদুল বৰগোহাঁই নয়নমণি খকিয়া পপি হাজৰিকা মই সকলোকে এই মঞ্চৰ পৰাই আগতীয়াকৈ শুভেচ্ছা আৰু বহুত বহুত অসমবাসী রাইজৰ হৈ আশীৰ্বাদ জনাইছো খেহতিয়াটা উদ্বেগজনক খবৰ জিএমচিএইচৰ দুই শিশু অপহৰণকাৰী আটক কৰাৰ খবৰ আহিছে জিএমচিএইচৰ নিৰাপত্তা ৰক্ষী আটক কৰিছে দুই মহিলাক শিশু অপহৰণৰ চেষ্টা কৰোতে হাতালতে আটক কৰা হৈছে ধৃত দুই গৰাকীৰ নাম জনাইছো প্ৰমিলা ডেকা আৰু বিজিতা ডেকা দুয়োকে ভঙাগৰ আৰক্ষীক গটাই দিয়া হৈছে জিএমচিএইচ কৰ্তৃপক্ষই গটাই দিছে আকৌ এবাৰ জনাইছো জিএমচিএইচত শিশু অপহৰণৰ ঘটনা পূৰ্বতে আমি দেখিবলৈ পাইছিলো আৰু তাৰ পাছতে তেওঁলোক যথেষ্ট পৰিমাণে হস্তম হৈছে জিএমচিএইচ কৰ্তৃপক্ষ আৰু সেই হস্তম হোৱাৰ বাবে নিৰাপত্তা ৰক্ষী আটক কৰিবলৈ সক্ষম হল দুগৰাকী মহিলা শিশু অপহৰণৰ কথে জড়িত আছে এই দুগৰাকী মহিলা হাতালুতে আটক কৰা হৈছে প্ৰমিলা ডেকা আৰু বিজিতা ডেকা দুগৰাকীৰ নাম জানিব পৰা গৈছে দুয়োকে ভঙাগৰ আৰক্ষীক গটাই দিছে জিএমচিএইচ কৰ্তৃপক্ষই আকৌ প্ৰমিলা আৰু বিজিতাই চেষ্টা কৰিছিল শিশু অপহৰণৰ আৰু তাৰ পাছত জাননীযোগে এই কথা ঘোষণা কৰিছে আৰু জাননীত স্পষ্টকৈ লিখা হৈছে শিশু চুৰি কৰিবলৈ আহিছিল নিৰাপত্তা আৰক্ষীয়ে দেখিছে আৰু তাৰ পাছতে ইতিমধ্যে গটাই দিয়া হৈছে আৰক্ষীক আন এবাৰ আন এটা ৰাষ্ট্ৰীয় খবৰ বিজেপি যুৱ মৰচাৰ কৰ্মীৰ মৃত্যুক লৈ জ্বলিছে কৰ্ণাটক প্ৰবীণ নেতাৰৰ হত্যাৰ বিৰুদ্ধে কৰ্ণাটকৰ ৰাজপথত উত্তাল প্ৰতিবাদৰ দৃশ্য চাওক সাংসদ নলিন কুমাৰ কটিলৰ বাহন ঘেৰাও কৰি বিজেপি যুৱ মৰচাই এইদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে প্ৰতিবাদকাৰী উত্তাল কৰি তুলিছে দক্ষিণ কানাডা জিলাখন ইফেনে পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে লাঠি চাৰ্জ কৰিবলৈ বাধ্য হয় আৰক্ষী আৰক্ষীৰ হোৱা হতাহতিত আহত হৈছে কেইবাজনো প্ৰতিবাদকাৰী উল্লেখ কৰি থব লাগিব দোকান বন্ধ কৰি ঘৰলৈ উভতাৰ পথতে ঘাতক আক্ৰমণ কৰিছিল ঘাতকে প্ৰবীণ নেতাৰক ঘটনাৰ তদন্তৰ লগতে অভিযুক্ত গ্ৰেপ্তাৰৰ বাবে গঠন কৰা হৈছে আৰক্ষীৰ ছটা বিশেষ দল ইতিমধ্যে ঘটনা সন্দৰ্ভত 15 অভিযুক্ত আটক কৰিছে আৰক্ষীয়ে ইফালে পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে জিলাখনৰ জনসমাগমত নিষেধাজ্ঞা জাৰি কৰা হৈছে আৰু CCTV ফুটেজৰ আধাৰত আৰক্ষীয়ে অব্যাহত ৰাখিছে ঘটনাৰ তদন্ত দৃশ্য চাওক প্ৰবীণ নেতাৰৰ হত্যাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে সকলে কৰ্ণাটকত বিজেপি যুৱ মৰচাৰ সমূহীয়া পদত্যাগ হৈছে তাৰ পাছত আৰু সমূহীয়া পদত্যাগৰ পাছত বিজেপি শাসিত চৰকাৰখনে বিজেপি কৰ্মী সুৰক্ষা প্ৰদানত ব্যৰ্থ হোৱাৰ অভিযোগ তুলিছে তেওঁলোকে আৰু সমূহীয়াকৈ পদত্যাগ কৰিছে দৃশ্য চাওক মন্ত্ৰীৰ গাড়ী এনেধৰণে উফৰাই পেলাবলৈ চেষ্টা কৰিছে কৰ্ণাটকত বিজেপি যুৱ মৰচা কৰ্মীক হত্যা কৰা হৈছিল তাৰ পাছতে প্ৰতিবাদ সাব্যস্ত হৈছে প্ৰবীণ নেতাৰৰ হত্যাৰ বিৰুদ্ধে আৰু এই দৃশ্যই এতিয়া দেশবাসীৰ দৃষ্টি নিবদ্ধ কৰিবলৈ বাধ্য কৰিছে বিজেপি যুৱ মৰচাৰ কৰ্মীৰ মৃত্যুক লৈ এইদৰে জ্বলিছে এতিয়া কৰ্ণাটক প্ৰতিবাদৰ এয়া এক ভয়ংকৰ ৰূপ প্ৰবীণ নেতাৰৰ হত্যাৰ বিৰুদ্ধে কৰ্ণাটকৰ ৰাজপথত এনেধৰণে উত্তাল প্ৰতিবাদ সাব্যস্ত হৈছে সাংসদ নলিন কুমাৰ কটিলৰ বাহন ঘেৰাও কৰিছে বিজেপি যুৱ মৰচাৰ কৰ্মী আৰু তেওঁলোকৰ অভিযোগ তেওঁলোকে বিজেপিত থাকি বিজেপিৰ শাসিত চৰকাৰৰ হৈ থাকিও তেওঁলোকক নিৰাপত্তা দিব পৰা নাই তেওঁলোকক কেনেকৈ হত্যা কৰিলে প্ৰবীণ নেতাৰৰ হত্যা কেনেকৈ হ'ল তাৰে প্ৰশ্নৰে থকা সৰকা কৰিছে বাহনখনলৈ মন কৰক বাহনখনতে আছে
মন্ত্ৰীগৰাকী সাংসদগৰাকী সাংসদ নলিন কুমাৰ কটিল আছে বাহনখনত আৰু বাহনখনক এনেধৰণে উফৰাই পেলাবলৈ চেষ্টা কৰা হৈছে দৃশ্যবন্দী হৈছে ইতিমধ্যে মারপিটৰ ঘটনাও দেখুৱাইছো আমি আন এটা দৃশ্য দেখিবলৈ পোৱা গৈছে মারপিটৰ ঘটনা আৰক্ষীয়ে লাঠি চাৰ্জ কৰিছে আৰু প্ৰত্যুত্তৰতে তেওঁলোকেও মারপিট কৰা দেখিবলৈ পোৱা গৈছে প্ৰতিবাদীয়েও মারপিট কৰা দেখিবলৈ পোৱা গৈছে প্ৰতিবাদকাৰীয়ে উত্তাল কৰি তুলিছে দক্ষিণ কৰ্ণাড়া জিলাখন লাঠি চাৰ্জ কৰিছে পাছত আৰু অৰ্ধসামৰিক বাহিনীক মোতায়েন কৰা হৈছে অতিৰিক্ত অৰ্ধসামৰিক বাহিনীক মোতায়েন কৰা হৈছে বাহনখন কোনো ৰকম বা কোনো মতেহে তাৰ পৰা আঁতৰাই নিবলৈ সক্ষম হৈছে সাংসদৰ বাহনখন আৰু তেওঁলোকৰ এটাই খুব আমাক সকলো ফালৰ পৰা সুৰক্ষা দিয়ক সাংসদৰ বাহন ঘেৰাও কৰি বিজেপি যুৱ মৰ্চা কৰ্মীয়ে এনেধৰণে প্ৰতিবাদ সাব্যস্ত কৰাৰ দৃশ্য কৰ্ণাটকৰ পৰা হতাহতি হৈছে কেইবাজনো প্ৰতিবাদকাৰী আহত হৈছে আৰক্ষীও এতিয়া চিকিৎসাধীন হৈ আছে কেইবাগৰাকীও আৰক্ষীলৈ শিলগুটি নিক্ষেপ কৰা হৈছিল আৰক্ষীয়েও লাঠি চাৰ্জ কৰিছে দৃশ্যবন্দী হৈছে এসময়ত চিচিটিভিত এতিয়া চিচিটিভিৰ আলম লৈ কোনে হত্যা কৰিছিল তেওঁক অতি শীঘ্ৰে যাতে বিচাৰি উলিয়ায় তাৰ বাবে ইতিমধ্যে দাবী তুলিছে যুৱ মৰ্চাই আৰু আৰক্ষীও সষ্টম হৈছে এই বিষয়টোৰ সন্দৰ্ভত আৰু সাংসদগৰাকীয়েও তেওঁলোকক আশ্বাস দিছে ছটা বিশেষ দল গঠন কৰা হৈছে অতি শীঘ্ৰে হত্যাকাৰীক বিচাৰি উলিওৱা হ'ব উপযুক্ত শাস্তি বিহা হ'ব সেই আশ্বাসৰ পাছত কিছু পৰিমাণে খাম কাটিছে কিন্তু কৰ্ণাটকত এই প্ৰতিবাদ দেখিবলৈ পোৱা গৈছে যি প্ৰতিবাদে এতিয়া দৃষ্টি কাঢ়িছে সমগ্ৰ দেশবাসীৰ 15 অভিযুক্তক ইতিমধ্যে আটক কৰা হৈছে ঘটনাটোৰ সন্দৰ্ভত পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে জিলাখনত জনসমাগমত নিষেধাজ্ঞা জাৰি কৰা হৈছে চিচিটিভি ফুটেজৰ আধাৰত আমি জনাইছোঁ আৰক্ষী অব্যাহত ৰাখিছে ঘটনাৰ তদন্ত আনফালে আৰু বিজেপি যুৱ মৰ্চাই সমূহীয়া পদত্যাগ কৰিছে তেওঁলোকে চৰকাৰখনে বিজেপি কৰ্মীক সুৰক্ষা প্ৰদানত ব্যৰ্থ হোৱাৰ অভিযোগ তুলিছে আৰু সমূহীয়াকৈ পদত্যাগ কৰিছে আনফালে নেশ্যনেল হেৰল্ড গোচৰত ছোনিয়া গান্ধীক ইডিয়ে জেৰা কৰিছে তৃতীয় লানি প্ৰশ্নোত্তৰ শিতানৰ বাবে মতা হৈছে ছোনিয়া গান্ধীক ইতিমধ্যে আনফালে ছোনিয়া গান্ধীক কৰা জেৰাৰ বিৰোধিতাৰে দেশৰ বিভিন্ন প্ৰান্তত প্ৰদেশ কংগ্ৰেছে সাব্যস্ত কৰিছে প্ৰতিবাদ প্ৰতিবাদৰ কিয়দাংশ আমি দেখুৱাম দিল্লীৰ AICC কাৰ্যালয়ৰ পৰা প্ৰতিবাদৰ বিভিন্ন শ্লোগানৰ পংক্তি তেওঁলোকে আওৰাইছে আমি শুনাবলৈ চেষ্টা কৰিম সন্তপৰ্ণে ये देखो ईडी तो बार बार धमकी दे रहे कांग्रेस को बदनाम करने की कोशिश कर रहे हरेज करने की कोशिश कर रहे हमारे कांग्रेस प्रेसिडेंट की तबीयत ठीक नहीं है फिर भी उनको बार बार बुलाया जा रहा है ये जो तरीके वो लोगों ने अपना रहे हैं कि हमारे कार्यकर्ताओं को डिमोरलाइज करने के लिए कर रहे हैं इसीलिए हम ये चाहते हैं कि ऐसे ईडी के धमकियों से या हमको बार बार बुलाने से हमारे को लोग कोई डरने वाले नहीं है सुपर प्राइम 18 और परवर्ती अंखर जुआ जुआर पर बेलेसो एटा वाणिज्यिक बिरती